এতিয়া এই মেথনৰ জাকটো নম্বৰ 2 গুণ বন্যপ্ৰাণী অভয়াৰণ্যৰ মানে স্থায়ীভাৱে বাসিন্দা আছিল, স্থায়ীভাৱে কিন্তু আজি কিছু বছৰৰ পৰা দেখা গৈছে যে এই জাকটো বনাঞ্চলখনত আৰু স্নেক বাইট হ'ব পাৰে। ডক্টৰে যেতিয়া কৈছে বা ফৰেষ্টাৰসকলে কৈছে যে স্নেক বাইট হ'ব পাৰে, কিন্তু কথাটো হৈছে কি মেথনৰ জাকটো কিয় বনাঞ্চলখনত থাকিব বিচৰা নাই, তো এইটো এটা মেজৰ ইছ্যু তাৰমানে। এনেকুৱাটো দেখা নাই চাডেনলি, কেতিয়াবা কোনোবা প্ৰাণী এটা মাইগ্ৰেশ্যন হ'ব পাৰে, বাহিৰত আহিব পাৰে, 2-4 দিন থাকিব পাৰে, কিন্তু আকৌ তেওঁলোকৰ স্থায়ী বাসিন্দাৰ বাসভূমিলৈ ঘূৰি যায়। কিন্তু এই জাকটো একেবাৰে যাব নিবিচাৰে, তো এই কাৰণটো কি তাৰমানে, তো এইটো এটা মেজৰ ইছ্যু তাৰমানে। ইয়াতোবিলাকৰ এটা প্ৰপাৰ ষ্টাডি হ'ব লাগে এইবিলাকৰ। এইটো স্নেক বাইটটো হোৱাটো হ'ব পাৰে, স্নেক বাইটটো ৱাইল্ডত হ'ব পাৰে, হাতীৰ হয় কেতিয়াবা, ইভেন বাঘৰো হয় কেতিয়াবা, তো স্নেক বাইট হ'ব পাৰে, এইটো কোনো আচৰিত কথা নহয়। কিন্তু এইটো বৰ পেথেটিক কথা, যিয়ে নহওক এইটো খুব পেথেটিক কথা এটা, স্নেক বাইট হৈছে, ইয়াৰ সাপটো আছে, বহুত বিষাক্ত সাপ আছে, এইটো হ'ব পাৰে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।